নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ ক্লাছ ছেভেনৰ ইংলিছৰ লেচন নাম্বাৰ টু উৰুকা এডভেঞ্চাৰ লেচনটোৰ অসমীয়া অনুবাদ উৰুকা এডভেঞ্চাৰ অৰ্থাৎ উৰুকা ৰাতিৰ কিছুমান দুঃসাহসিক কাম দ্য ৱৰ্ল্ড এডভেঞ্চাৰ মিনছ এন আন ইউজুৱেল এণ্ড এক্সাইটিং এক্সপিৰিয়েঞ্চ এডভেঞ্চাৰ শব্দটোৱে শব্দটোৰ অৰ্থ হৈছে কিছুমান আন ইউজুৱেল মানে সদায় হৈ নথকা কিছুমান বা এক্সাইটিং এক্সপিৰিয়েঞ্চ কিছুমান অত্যুৎসাহিক তাৰমানে অভিজ্ঞতামূলক কিছুমান কাম লুক এট দ্য পিকচাৰ বিল' তলৰে ছবিখন চাবলৈ দিছে হেভ ইউ এভাৰ এক্সপিৰিয়েঞ্চ এ নাইটলি এডভেঞ্চাৰ লাইক দিছ এইদৰে এনেকুৱা কিছুমান ৰাতি কৰা কিছুমান দুঃসাহসিক কামৰ তোমাৰ কিবা অভিজ্ঞতা আছে নেকি শ্বেয়াৰ উইথ ইয়ৰ ক্লাছমেটছ তোমাৰ ক্লাছৰ বন্ধুবৰ্গৰ লগত এই বিষয়টো শ্বেয়াৰ কৰা হোৱাট কাইণ্ড অফ এন এডভেঞ্চাৰ ইউ হেড তুমি এনেকুৱা কিনো দুসাহসিক কাম আগতে কৰিছা লগৰ ল'ৰা ছোৱালীৰ লগত তুমি আলোচনা কৰা নাও ৰিড হোৱাট হেপেন টু মহেন এণ্ড হিজ ফ্ৰেণ্ডছ ওৱান নাইট আৰু মহেন আৰু তেওঁৰ বন্ধুৰ লগত এটা ৰাতি কিনো ঘটনা ঘটিছিলে তাৰ বিষয়ে আমি এতিয়া পঢ়োঁ আহাচোন মহন্দ্ৰ লভ হিংলি কল মহেন বা হিষ্ট ফ্ৰেণ্ডছ মহেন্দ্ৰ বুলি যিজন ল'ৰা তেওঁৰ বন্ধুবৰ্গই তেওঁক মৰমতে মহেন বুলি মাতে ই ষ্টকেটিভ ৰেচলেছ এণ্ড অলৱেজ চেয়াৰফুল মহেন কেনেকুৱা আছিলে এজন খুব কথকী নন ষ্টপ কথা কৈ থকা এজন আৰু ৰৈ নাথাকে কেতিয়াও আৰু খুব আনন্দ আৰু ফূৰ্তিবাজ ল'ৰা অন দ্য এইভ দ্য আছামিজ হাৰ্ভেজ ফেষ্টিভেল মাঘ বিহু দিছ ইয়েৰ এই বছৰ অসমীয়া হাৰ্ভেজ ফেষ্টিভেল হাৰ্ভেজ ফেষ্টিভেল মানে হৈছে কৃষিপ্ৰধান যিবিলাক উৎসৱ তাৰে এটা হৈছে মাঘ বিহু এই মাঘৰ বিহুতে এইবছৰ মাঘৰ বিহুৰ এটা আবেলি হিজ ফ্ৰেণ্ড চঞ্জু নান্তু ৰিংকু ৰোমন বিজিথিম অসমীয়া কৃষি প্ৰধান উৎসৱ মাঘ বিহুৰ এইবছৰৰ এটা আবেলিত মহেনৰ ফ্ৰণ্ডু ফ্ৰেণ্ড চঞ্জু নান্তু ৰিংকোৱাৰ ৰুমান তেওঁৰ ওচৰলৈ ফুৰিবলৈ গ'ল ই টাৰ্জ দ্য উৰুকা নাইট সেইদিনা আছিলে উৰুকাৰ ৰাতি উৰুকা মানে হৈছে মাঘৰ বিহুৰ আগদিনা যিটো ৰাতি আমি সকলোৱে কোট খাই ভোজ ভাত খাওঁ সেই আগদিনা বিহুৰ আগদিনা ৰাতিটোক উৰুকা ৰাতি বুলি কয় দে প্ৰপ'জ দেট মহেন শ্বুড লীড ডেম ইন এন উৰুকা এডভেঞ্চাৰ তেওঁলোক গোটেইকেইজন গৈ মহেনক ক'লে যে আমি আজি ৰাতি এটা উৰুকা এডভেঞ্চাৰ কৰিম তাৰমানে সেই উৰুকাৰ দিনা ৰাতি কিছুমান কাম কৰিম দুঃসাহসিক কেতিয়াও নকৰা কিছুমান কাম কৰিম যিটো লীড ল'ব লাগিব মহেনে মহেনে আগভাগ ল'ব লাগিব কামটোত মহেন জাম্প আপ এক্সাইটেডলি মহেনে আনন্দত একদম উৎসাহত সি জঁপিয়াই দিছে এণ্ড লুক এট হিজ ফ্ৰেণ্ডছ উইথ এন এয়াৰ অফ অথৰিটি সি এটা খুব ডাঙৰ গধুৰ দায়িত্ব পাই সি নিজকে এজন বিৰাট ফূৰ্তি কৰি পেলাই জপিয়াই আনন্দতে বেলেগ এটা দৃষ্টি এটা লগৰ কেইজনলৈ চাইছে হি ৱাজ ৰেডি ফৰ এনি এডভেঞ্চাৰ সি যিকোনো ধৰণৰ এনেকুৱা দুঃসাহসিক কামৰ বাবে সাজু হৈ আছিল চঞ্জু দ্য এলডেজ এমং ডেম সঞ্জু যিজন তেওঁ গোটেইকেইজনতকৈ ডাঙৰ আছিলে সেইদিনা এক্সাইটেড ভয় এটা এটা খুব এক্সাইটেড অৰ্থাৎ উৎসাহিত মাতেৰে কৈছে উই উইল স্পেণ্ড দ্য নাইট ইন আৰ ভেলাঘৰ ৰেষ্টিং হাউচ আমি ৰাতিটো আজি এই ভেলাঘৰতেই পাৰ কৰিম ভেলাঘৰ মানে হৈছে এটা খেৰেৰে বনোৱা ঘৰ য'ত মাঘৰ বিহুৰ দিনা উৰুকাৰ দিনা ৰাতি ল'ৰাবিলাকে তাতে ফূৰ্তি কৰি থাকে ৰাতিটো তাতে পাৰ কৰে সেই তেনেকুৱা ভেলাঘৰতে আজি ৰাতিটো আমি পাৰ কৰিম হুৱেন এভৰি ওৱান এজ লিভ যেতিয়া সকলো শুব উ উইল গ্ৰ' এণ্ড পিক ভেজিটেবলছ আমি ওলাই যাম আৰু কিছুমান শাক পাচলি ছিঙি আনিম এণ্ড হেভ আনাডাৰ ফেচটো মাৰোঁ আৰু পিছদিনাখনৰ কাৰণে আমি অন্য এটা ভোজৰ ব্যৱস্থা কৰিম সেইদিনা ভোজ খাই যেতিয়া বাকীবিলাক মানুহ ঘোৰাঘৰি যাবগৈ আমি ভেলাঘৰটোতে ৰাতি শুই থাকিম আৰু চববিলাক যেতিয়া শুব শুলে আমি লাহেকৈ সেই ভেলাঘৰটোৰ পৰা ওলাই গৈ কাৰোবাৰ বাৰীৰ পৰা কিছুমান পাচলি চুৰ কৰি আনিম আৰু পিছদিনা অন্য এটা বোজৰ কাৰণে আমি আয়োজন কৰিম সেইদে কৈছে কোনে সঞ্জুৱে কৈছে অঁ য়েছ ইট ইজ আৱাৰ এইজ অ'ল্ড কাষ্টম অঁ হয় এইটো আমাৰ পুৰণিকলীয়া ৰীতি উই মাষ্ট অ'নাৰ ইট আমি এইটো সন্মান জনাব লাগে মহেন ৰেচপন গ্লিফলি সি ফূৰ্তি মনেৰে কথাষাৰ শলাগ লৈ পেলাই ক'লে চোন দ্য গ্ৰেণ্ড উৰুকা ফেচ ৱাছ অ'ভাৰ অতি সোনকালেই সেই উৰুকাৰ দিনা ৰাতিৰ ভোজ পাৰ হৈ গ'ল এভৰি ওৱান লেফ্ট ফৰ দেয়াৰ ৰেচপেক্টিভ হোমছ সকলোৱে নিজৰ নিজৰ ঘৰলৈ ৰাতিৰ ভোজ খাই গুচি গ'ল দ্য মিচিভিয়াছ ফাইভ ষ্টেট বিহাইণ্ড সেই দুষ্ট প্ৰকৃতিৰ তাহাঁত পাঁচটাই শেষত থাকি গ'ল তাত ভোজৰ ঠাইত থাকি গ'ল হাট লিক এৰাউণ্ড দ্য বিগ ফায়াৰ তাহাঁতি জুম বান্ধি পেলাই সেই জুইকুৰা মাঘৰ বিহু যি মেজি জুই জ্বলাইছে ৰাতি সেই মেজি জুইকুৰাৰ ওচৰতে জুম বান্ধি তাহাঁত পাঁচটা বহি ল'লে হুৱেন ইট ৱাজ পাঁচ মিড নাইট তেতিয়া কি হৈছে এতিয়া মাছ জাতি হৈছে মহ এণ্ড কমাণ্ড দ্য আডাৰ টু ফল টু ফ'ল' হিম ইন দেয়াৰ নেচাৰনেল এডভেঞ্চাৰ যেতিয়া মাছ জাতি হ'ল মহেনে তেওঁৰ লগৰ বাকীকেইজনক অৰ্ডাৰ দিলে যে তেওঁলোক উঠিলে আৰু বাকীকেইজনক অৰ্ডাৰ দিলে ৰাতিৰ তাহাঁতি যি দুঃসাহসিক কাম কৰিম বুলি ভাবিছিলে সেইখিনি কৰিবৰ বাবে তেওঁ পিছে পিছে যাবৰ কাৰণে বা তেওঁক ফ'ল' কৰিবৰ কাৰণে মহেনে কমাণ্ড কৰিলে অৰ্ডাৰ কৰিলে দে মেড ষ্টেট ফৰ শান্তিৰাম চাউচ এট দ্য এণ্ড অৱ দ্য লেণ্ড তাহাঁতি থকা ঠাইখনৰ একেবাৰে শেষত থকা ঘৰটো হৈছে শান্তিৰামৰ ঘৰ আৰু সেই শান্তিৰামৰ ঘৰলৈকে পোনে পোনে তেওঁলোক যাবলৈ ধৰিলে শান্তিৰাম ৱাজে ৰিটায়াৰ্ড আৰ্মি মেন শান্তিৰাম আছিলে এজন অৱসৰপ্ৰাপ্ত আৰ্মি মানুহ ফাৰ্মিং ৱাজ হিজ হবি খেতি কৰাটো তেওঁৰ এটা হবি আছিলে তেওঁ ভালপোৱা কাম হিজ গাৰ্ডেন ৱাজ ফুল অফ কেবেজ গ্ৰীনজেল কেৰট এণ্ড আদাৰ ছিজনেল ভেজিটেবলছ তেওঁৰ বাগিচাখন আছিলে কবি বেঙেনা গাজৰ আদি বিভিন্ন ধৰণৰ ঋতুৰ বিভি ঋতুৰ যেতিয়া যিবিলাক খেতি সেই খেতিৰে তেওঁৰ বাগিচাখন পূৰ্ণ হৈ আছিল শান্তিৰামা বাগিচাখন ঋতুকালীন খেতিৰে সম্পূৰ্ণ হৈ আছিলে দে ৱাক ৱাক দ্য কুৱাইটলি পুচিং জাষ্ট টু পুট এ চাইড দ্য বেম্ব'জ অফ দ্য নঙলা এণ্ড টিপ ট ইন টু শান্তিৰামচ গাৰ্ডেন তেওঁলোক মনে মনে খোজকাঢ়ি আগবাঢ়ি গ'ল আৰু শান্তিৰামৰ বাগি যিখন বাগিচাৰ নঙলা আছিলে নঙলা মানে হৈছে গেট বাঁহৰ যিখন বাঁহৰ মাৰি এডাল দীঘলে দীঘলে দি থোৱা গেটৰ ঠাইত যিখন গেট বনাই থয় সেইখনক নঙলা বুলি কয় বাঁহেৰে বনায় সেই নঙলাকেইডাল খুলি তাহাঁতি লাহে লাহে আগবাঢ়ি গ'ল একদম মনে মনে খোজেৰে শান্তিৰামৰ বাগিচালৈ দেন মহেন ষ্টপ ছাডেনলী আৰু মহেন তেতিয়া হঠাৎ ৰৈ দিলে হোৱাট উইল উই কেৰি দ্যা ভেজিটেবল ইন আমি আমাৰ পাচলিখিনি কিহত লৈ যাম উই ডিড নট ব্ৰিং এ বেগ আমি দেখোন বেগ এটাও নানিলোঁ নেভাৰ মাইণ্ড চিন্তা নকৰিবা উই উইল কেৰি এজ মাছ এজ পচিবল ইন ইটছ হেণ্ড দ্য ফ্ৰেণ্ডছ ৰিপ্লাই বন্ধুকেইজন একেলগে ৰিপ্লাই কৰিলে চিন্তা নকৰিবা আমি প্ৰত্যেকেই নিজৰ নিজৰ হাতত যিমান পাৰোঁ সিমান পাচলি লৈ যাম ইট ৱাছ অল ভেৰি চাইলেণ্ট ইন দ্য কল্ড জানুৱাৰী নাই জানুৱাৰী মাহৰ ঠাণ্ডাৰ সেই ৰাতিটো একেবাৰে নিজান কৰি আছিলে সকলোফালে নিজান ক'তো একো মাত নাই দ্য নাইটজাৰ এ স্মল স্পেচিছ অফ হ'ল নাইটজাৰ নামৰ এই সৰু প্ৰজাতিৰ এটা ফেচাৰ কথা কৈছে ৱাজ ফিচিং ইয়াৰ্লি এট ৰেগুলাৰ ইণ্টাৰভেলচ সঘনাই অলপ সময়ৰ মূৰে মূৰে তাৰমানে সঘনাই নাইটজাৰ নামৰ এই সৰু চৰাইবিধে সঘনাই চিঞৰি আছিলে ইট মেড দ্য এটমছফিয়াৰ অল দ্য মোৰ হান্টিং যিহেতু সেই ঠাণ্ডা ৰাতি জানুৱাৰী মাহৰ ৰাতিটো একেবাৰে নিজান কৰি আছিলে সেই নিজান ৰাতিটো নাইজাৰ নামৰ এই চৰাইটোৱে যে সঘনাই চিঞৰি আছিলে সেই চিঞৰিটোৱে সেইদিনাৰ পৰিৱেশটো একদম ভয়ানক কৰি তুলিছিলে জয়াল কৰি তুলিছিলে দে ৱেৰ অল ভেৰী ফ্ৰাইড টেন তেওঁলোক সকলোৱে খুব ভয় খাইছিলে বাট কুট অন গ্ৰেভ ফেচ কিন্তু তেওঁলোক নিজকে খুব সাহস দেখুৱাই প্ৰত্যেকেই নিজৰ মুখত এটা সাহস দেখুৱাই আগবাঢ়ি গৈছিলে মহেন হু হেড ৱৰ্ক দ হেড অফ দ্য আদাৰ্ছ মহেন যিজনে গোটেইকেইজনৰ একেবাৰে আগত খোজকাঢ়ি গৈছিলে নটি যে ব্লেক হিপ এটা কলাত হিপ দেখিবলৈ পালে ৰাইট ইন দ্য মিডল অফ দ্য ৰ'জ অফ ভেজিটেবল পাচলি বাগিচাখনৰ ৰাইট চাইডে থকা লাইন লাইন শাক পাচলিবিলাকৰ একেবাৰে মাজত এটা ক'লা ধীপ দেখিবলৈ পালে সি থট ইটো আছে যে হাৰ্মলেছ ফাইল গাৰ্বেজ সি ভাবিলে যে এইবিলাক অপ্ৰয়োজনীয় মানে অপ্ৰয়োজনীয় কিছুমান জাবৰৰ দোম বাট এজ দ্য বয় চুইচ দেয়াৰ হেণ্ডছ টু পিক দ্য ভেজিটেবল কিন্তু যেতিয়া সেই ল'ৰাখিনিয়ে পাচলি ছিঙিবৰ বাবে নিজৰ হাতখন আগবঢ়াই দিলে দ্য ব্লেক হিপ ছাডেন জাৰ্ক দ্য আপ সেই ক'লাধ্বীপটো হঠাৎ জপিয়াই উঠিলে টু দেয়াৰ আৰ্টাৰ হৰ্ড তেওঁলোকক সকলোকে ভয় খুৱায় ইট দাস টু আৰম এট এ গ্ৰেছকুইট দ্ৰুত গতিত তাহাঁৰ ফালে সেই ক'লা ধ্বীপটো আগবাঢ়ি আহিলে তাহাঁতক সকলোকে ভয় খুৱায় ইট ৱাছ নান আদাৰ দেন শান্তিৰাম এইটো অন্য কোনো নহয় সেই ক'লা ধ্বীপটো আছিলে শান্তিৰাম হু হেড বিন চিটিং লাইক এ ব্লেক হিপ ৰেপ ডিন এ ব্লেক ব্লেংকেট এখন ক'লা ব্লেংকেট লৈ নিজকে মেৰিয়াই এটা ক'লা ঢিপৰ নিচিনা হৈ জুপুকা মাৰি তেওঁ বহি আছিলে পাচলি বাগিচাখনৰ মাজত ৱেইটিং ফৰ চাৰ্ছ উৰুকা এডভেঞ্চাৰ ৰাতি সেই উৰুকা ৰাতি যিবিলাক সেইদিষ্ট ল'ৰাবিলাকে তেওঁলোকৰ পাচলি বাগিচাৰ পৰা পাচলি নিবলৈ আহে বুলি সেইটো অপেক্ষাতে তেওঁ সেইদৰে জুপুকা মাৰি বহি আছিলে অ' মাই গুড লৰ্ড হে ভগৱান ইটছ এ গছ এইটো এটা ভূত ৰাণ ৰান ৰাণ দৌৰা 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 মহেন স্ক্ৰীম মহেনে চিঞৰিলে দে অল দাষ্ট পাছ দ্য অপেন নঙলা এণ্ড ডেন টু দ্যা ৰোড তেওঁলোকে তৎক্ষণাত দৌৰি গৈ নঙলা খুলি ৰাস্তা পালে গৈ দ্য বইজ ৰেণ্ড ফ্ৰেণ্টিকেলি লাইক এণ্টিলভছ এণ্ড মেড গুড দেয়াৰ এস্কেপ ল'ৰাখিনিয়ে তৎক্ষণাত দৌৰি গ'ল ফৰিং ফুটা দি ফুটিলে বা ফৰিং যিদৰে জঁপিয়াই জঁপিয়াই যায় সেইদৰে তৎক্ষণাত জঁপিয়াই গৈ তাহাঁতি নিজকে বচাবলৈ সক্ষম হ'ল চোন দে ৱেৰ আউট অফ দ্য ৰিচ অফ দ্য আৰ্মি মেন অতি সোনকালে তেওঁলোক সেই আৰ্মি মেনজনৰ পৰা আঁতৰ পালেগৈ ফাইনেলি ৰিগেনিং হিছ ব্ৰেড তেওঁলোকে যেনে তেনে আকৌ পুনৰ উশাহ ল'লে মহে নেষ্ট মহেনে ক'লে থেংক গড উই আৰ অল এ লাইফ ধন্যবাদ ভগৱান আমি যে সকলো বাচি আছোঁ বাট কেন উই নট থিংক অফ আদাৰ টাইপছ অফ এডভেঞ্চাৰ কিন্তু আমি আৰু বেলেগ ধৰণৰ এটা তেনেকুৱা এডভেঞ্চাৰ কৰিব নোৱাৰোঁনে ইমানখিনি ভয় খায়ো মহেন কিন্তু পিছ পৰি ৰোৱা নাই মহেনে আকৌ তেনেকুৱা এটা এডভেঞ্চাৰ অন্য এটা এডভেঞ্চাৰ আমি কৰিব নোৱাৰোঁনে লগৰখিনিক সুধিছে এয়াই আছিলে এইটো উৰুকা এডভেঞ্চাৰ কাহিনীটোৰ অসমীয়া আলোচনা যদি তোমালোকে ভাল পালা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা লাইক কৰিবা শ্বেয়াৰ কৰিবা ইয়াৰ কুৱেশ্যন এনচাৰখিনি পাবলৈ হ'লে ইয়াৰ ডেছক্ৰিপশ্যন বৰ্ডত ইয়াৰ লিংক দিয়া আছে চাই ল'বা থেংক ইউ